নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ সোমবাৰৰ পৰা গুৱাহাটী মহানগৰীত নতুন নীতি নিয়ম বলবৎ হ'ব যথেষ্ট শিথিলতা আহিব গুৱাহাটী মহানগৰীৰ বাবে আৰু বিয়লি 4 বজাৰ পৰা গুৱাহাটী মহানগৰীত বলবৎ হ'ব কাৰ্ফিউ এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ যে গুৱাহাটী মহানগৰীত যথেষ্ট শিথিলতা আহিব সোমবাৰৰ পৰা শিথিল হ'ব গুৱাহাটী নতুন নীতি নিয়ম বলবৎ হ'ব গুৱাহাটী মহানগৰীত সোমবাৰৰ পৰা গুৱাহাটীত সলনি হ'ব সান্ধ্য আইনৰ সময়সীমা চৰকাৰে গুৱাহাটীৰ সান্ধ্য আইন সন্দৰ্ভত সময়সীমা সন্দৰ্ভত ইতিমধ্যে চিন্তা চৰ্চা কৰিছে কেতবোৰ নতুন খবৰ আহিছে গুৱাহাটী মহানগৰী সন্দৰ্ভত যোৱা দিনকেইটাত ক্ৰমাৎ গুৱাহাটীত হ্ৰাস পাইছে কভিড আক্ৰান্তৰ সংখ্যা কভিড সংক্ৰমণ হ্ৰাস পোৱাৰ বাবে শিথিল হ'ব গুৱাহাটীৰ সান্ধ্য আইন আৰু বিয়লি 4 বজাৰ পৰা গুৱাহাটী মহানগৰীত আৰম্ভ হ'ব সান্ধ্য আইন আৰু দীৰ্ঘদিনৰ মূৰত সান্ধ্য আইন শিথিল কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে আবেলি 3 বজালৈ খোলা ৰাখিব পাৰিব দোকান পোহাৰ নতুন নিৰ্দেশনা হৈছে গুৱাহাটী মহানগৰী সন্দৰ্ভত কামৰূপ মেট্ৰ সান্ধ্য আইনৰ শিথিলতাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে সোমবাৰৰ পৰা গুৱাহাটী মহানগৰীত যথেষ্ট শিথিলতা অহাৰ পূৰ্ণ সম্ভাৱনা আছে গুৱাহাটী মহানগৰীৰ বাবে নতুন নীতি নিয়ম বলবৎ হ'ব সোমবাৰৰ পৰা মাত্ৰ কিছু মুহূৰ্তৰ পাছতে SOP বলবৎ হ'ব ৰাজ্যত আৰু সোমবাৰৰ পৰা SOP প্ৰযোজ্য হ'ব অসমত আৰু গুৱাহাটী মহানগৰীৰ সান্ধ্য আইন সন্দৰ্ভত ইতিমধ্যে কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে অসমৰ স্বাস্থ্য বিভাগে আৰু যোৱা দিনকেইটাত যিহেতু গুৱাহাটী মহানগৰীত হ্ৰাস পাইছে কভিড আক্ৰান্তৰ সংখ্যা যাৰ বাবে গুৱাহাটী মহানগৰীত সান্ধ্য আইনৰ সময় শিথিল কৰাৰ চিন্তা কৰিছে অসম চৰকাৰে আৰু শেহতীয়া খবৰ অনুসৰি বিয়লি 4 বজাৰ পৰা গুৱাহাটী মহানগৰীত বলবৎ হ'ব সান্ধ্য আইন আৰু সোমবাৰৰ পৰাই নীতি নিয়ম গুৱাহাটী মহানগৰীত প্ৰযোজ্য হ'ব 3 বজালৈকে গুৱাহাটী মহানগৰীত দোকান পোহাৰ খোলাৰ অনুমতি প্ৰদান কৰা হ'ব আৰু সোমবাৰৰ পৰা 1 সপ্তাহৰ বাবে গুৱাহাটী মহানগৰীত এই নীতি নিয়ম বলবৎ হ'ব বিশেষকৈ দীৰ্ঘ সময়ৰ মূৰত কামৰূপ মেট্ৰত আক্ৰান্তৰ সংখ্যা হ্ৰাস পাইছে আৰু যাৰ বাবে দীৰ্ঘ সময়ৰ পাছত কামৰূপ মেট্ৰত সান্ধ্য আইন শিথিলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে যথেষ্ট শিথিল হ'ব নীতি নিয়ম আৰু সোমবাৰৰ পৰা গুৱাহাটীত সান্ধ্য আইনৰ সময়সীমা সাল সলনিৰ চিন্তা কৰিছে অসম চৰকাৰে চৰকাৰে গুৱাহাটী সান্ধ্য আইনৰ সময়সীমা সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যোৱা দিনকেইটাত গুৱাহাটীত হ্ৰাস পাইছে কভিড আক্ৰান্তৰ সংখ্যা কভিড সংক্ৰমণ হ্ৰাস পাইছে গুৱাহাটী মহানগৰীত যাৰ বাবে সোমবাৰৰ পৰা গুৱাহাটী মহানগৰীত সান্ধ্য আইনৰ সময়ত যথেষ্ট শিথিল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বিয়লি 4 বজাৰ পৰা গুৱাহাটী মহানগৰীত আৰম্ভ হ'ব সান্ধ্য আইন